আজির ভিডিওটোৰ প্ৰথমটো প্ৰশ্ন হৈছে কোনবোৰ ছোৱালীক চুলি বেছি ভাল লাগে। ইয়াৰ উত্তৰটো হৈছে খিন ছোৱালীবোৰক চুলি আটাইতকৈ বেছি ভাল লাগে। পৰৱৰ্তী প্ৰশ্নটো হৈছে কোন বয়সৰ ছোৱালীয়ে বেছিকৈ আঙুলি মাৰি থাকে বা আঙুলি মাৰে। ইয়াৰ উত্তৰটো হৈছে 20-28 বছৰৰ ছোৱালীবোৰে আটাইতকৈ বেছি আঙুলি মাৰি থাকে। পৰৱৰ্তী প্ৰশ্নটো হৈছে কিমান বয়সৰ ছোৱালীয়ে বিয়া পাতিব বিচাৰি ফুৰে। ইয়াৰ উত্তৰটো হৈছে 16-18 বছৰ বয়সৰ ছোৱালীবোৰে বেছি ঘূৰি ফুৰে। পৰৱৰ্তী প্ৰশ্নটো হৈছে বেছিকৈ আঙুলি মাৰিলে কি হয়। ইয়াৰ উত্তৰটো হৈছে শৰীৰ অতিমাত্ৰা দুৰ্বল হয় বেছিকৈ আঙুলিটো মাৰিলে। পৰৱৰ্তী প্ৰশ্নটো হ'ল ল'ৰাসকলে কি খালে লিংগ আটাইতকৈ টাইট হয়। ইয়াৰ উত্তৰটো হৈছে গাখীৰ আৰু কল খালে ল'ৰাৰ লিংগটো টাইট আৰু ডাঙৰ হয়। আজিৰ পৰৱৰ্তী প্ৰশ্নটো হৈছে কোনবোৰ মহিলাই আনক কৰিব দিয়ে। ইয়াৰ উত্তৰটো হৈছে চৰিত্ৰ বেয়া মহিলাই আনক চোদন দিয়ে। নেক্সট প্ৰশ্নটো হৈছে বোৱাৰীয়ে কেতিয়া চোদন দিব লাগে বা দিব কয়। ইয়াৰ উত্তৰটো হৈছে ৰাতিপুৱাৰ সময় কৰিব লাগে, কাৰণ তেতিয়া ল'ৰাৰ বেছি সময়লৈকে কৰিব পাৰে বা সেই সময় উত্তেজনাটো বেছি ভাল হয়। পৰৱৰ্তী প্ৰশ্নটো হৈছে কোনবোৰ মহিলাক কৰি ভাল লাগে। ইয়াৰ উত্তৰটো হৈছে ঘৰৰ ওচৰৰ মহিলাক কৰি ভাল লাগে। পৰৱৰ্তী প্ৰশ্ন হৈছে চাপৰ ছোৱালী কৰি কেনে লাগে। ইয়াৰ উত্তৰটো হৈছে বহুতো ভাল লাগে চাপৰ ছোৱালীবোৰক কৰি ভাল লাগে। পৰৱৰ্তী প্ৰশ্নটো হৈছে প্ৰথমবাৰ ছোৱালী এজনক কৰি কেনে লাগে। বহুতৰ কাৰণে বেছি ভাল লাগে আৰু কিছুমানৰ কাৰণে বেছি ভাল নালাগে। এইখিনি আছিল আজিৰ ভিডিঅ' চাই ভাল লাগিল বুলি চেনেলটো ছাবস্ক্ৰাইব কৰিব।